ছাত্ৰ ছাত্ৰীসকল পোনপ্ৰথমে মোৰ ইউটিউব চেনেলটোলৈ তোমালোকক স্বাগতম জনাইছোঁ আমি আলোচনা কৰি আছোঁ ষষ্ঠ শ্ৰেণীৰ গণিতৰ দহনং পাঠ বিজ গণিত আমি ইতিমধ্যে কেইবাটাও ভিডিঅ'যোগে এই পাঠটো আলোচনা কৰিছোঁ আজি আমি আলোচনা কৰিম দুশ এক নম্বৰ পৃষ্ঠাত থকা কুৱেশ্যন নম্বৰ ছিক্স আমি ছিক্সৰ পৰা আজি আলোচনা কৰিম ইয়াৰে আগৰ ভিডিঅ'ত আমি কুৱেশ্যন নম্বৰ ওৱানৰ পৰা ফাইভলৈকে আমি আটাইকেইটা কুৱেশ্যন আলোচনা কৰিলোঁ ইয়াৰ উপৰি ইয়াৰে এইটো পাঠৰ বিভিন্ন পৃষ্ঠাত থকা ক্ৰিয়াকলাপসমূহ আমি আলোচনা কৰিলোঁ যিসকল ছাত্ৰ ছাত্ৰীয়ে আগৰ ভিডিঅ'সমূহ চোৱা নাই তোমালোকে আজিৰ ভিডিঅ' ডেছক্ৰিপশ্যন বক্স নতুবা প্লে'লিষ্টৰ জৰিয়তে আগৰ ভিডিঅ'সমূহো চাব পাৰিবা গতিকে বলাচোন আজি ছয় নম্বৰৰ পৰা আজি আমি আলোচনা কৰোঁ তলৰ সমীকৰণবোৰ প্ৰচেষ্টা আৰু ভুল শুধৰুৱা পদ্ধতি ব্যৱহাৰ কৰি সমাধান কৰা গতিকে বলাচোন আমি ইয়াতে চাৰিটা আছে আমি এই চাৰিওটা আজি কৰি চাওঁ প্ৰথমটো চোৱা এক্স মাইনাছ নাইন ইকুৱেল টু এইটিন প্ৰথমটো আছে এক্স মাইনাছ নাইন ইকুৱেল টু এইটিন এতিয়া আমি প্ৰচেষ্টা কৰিব লাগিব প্ৰচেষ্টা আৰু ভুল শুধৰাৰ পদ্ধতি ব্যৱহাৰ কৰিব লাগিব তাৰমানে আমি এক্সৰ কাৰণে আমি কিছুমান মান বহুৱাম মান বহুৱাই যিটো মান বহুৱালে আমি বিভিন্ন মান বহুৱাম এতিয়া যিটো মান বহুৱালে এই সমীকৰণটো সিদ্ধ হয় সেইটোৱে হ'ব সমীকৰণটোৰ সমাধান ঠিক আছে এতিয়া আমি এটা অনুমান কৰোঁ যে কোনবিলাক সংখ্যাৰ পৰা বা কি সংখ্যাৰ পৰা ন ব্যক্তিৰ উদ্ধাৰ হয় ধৰা আমি প্ৰথমতে বহুৱালোঁ এক্স ইকুৱেল টু ধৰা টুৱেণ্টি নাইন বহুৱালো এক্স ইকুৱেল টু টুৱেণ্টি নাইন বহুৱাই এক্স ইকুৱেল টু টুৱেণ্টি নাইন বহুৱালে কি হ'ব এই সমীকৰণটোত আমি এক্সৰ ঠাইত টুৱেণ্টি নাইন বহুৱাম টুৱেণ্টি নাইন মাইনাছ নাইন কিমান পাম সমান ইয়াত লিখিব পাৰিবা লেফ্ট হেণ্ড চাইড ইকুৱেল তাৰমানে লেফ্ট হেণ্ড চাইড মানে বাওপক্ষ এই বাওঁ পক্ষটো আমিও বহালোঁ টুৱেণ্টি নাইন মাইনাছ নাইন এক্সৰমান টুৱেণ্টি নাইন বহালো গতিকে টুৱেণ্টি নাইনৰ পৰা নাইন গ'লে কি হ'ব টুৱেণ্টি হ'ব আৰু এইটো কি হ'ব নট ইকুৱেল ৰাইট হেণ্ড চাইড কাৰণ ৰাইট হেণ্ড চাইডত এইটিন আছিলে গতিকে লেফ্ট হেণ্ড চাইড আৰু ৰাইট হেণ্ড চাইড যিহেতু সমান নহ'ল অৰ্থাৎ বাও পক্ষৰ সপক্ষ যিহেতু সমান নহ'ল গতিকে এক্স ইকুৱেল টু টুৱেণ্টি নাইনৰ বাবে এই সমীকৰণটো সিদ্ধ নহয় এতিয়া চাবা আমি এইবাৰ বেলেগ লওঁ এক্স ইকুৱেল টু ধৰা আমি টুৱেণ্টি এইট বহুৱালো এইবাৰ বা এক্সৰ মান টুৱেণ্টি এইট বহুৱাই এইটোৱে লিখিব পাৰিবা এইবাৰ আমি লেফ্ট হেণ্ড চাইড কি লিখিব পাৰিম বাওঁ পক্ষ সমান এক্স এক্স মানে কি লিখিম টুৱেণ্টি এইট টুৱেণ্টি এইট মাইনাছ নাইনটো আছেই নাইন ইকুৱেল টু কি লিখিব পাৰিম ওঠৰৰ পৰা ন গ'লে ন আৰু ইয়াত এক থাকিল অৰ্থাৎ আমি ঊনৈছ পালোঁ কিন্তু ইয়াত আছিলে ওঠৰ এইটো হোৱা নাই গতিকে লিখিম নট ইকুৱেল টু ৰাইট হেণ্ড চাইড অৰ্থাৎ কি নহ'ল বা পক্ষ সপক্ষ সমান নহ'ল ইয়াত মই টুৱেণ্টি নাইন লৈছোঁ বা টুৱেণ্টি এইট লৈছোঁ তোমালোকে বেলেগো ল'ব পাৰা ঠিক আছে এতিয়া বলা আমি এটা বেলেগ লওঁ এইবাৰ এক্স ইকুৱেল টু এইবাৰ আমি ললোঁ টুৱেণ্টি ছেভেন বহুৱাই এক্সৰ মান আমি টুৱেণ্টি চেভেন বহাম এবাৰ তেতিয়া লেফ্ট হেণ্ড চাইড কিমান হ'ব লেফ্ট হেণ্ড চাইড ইকুৱেল টু কি আছিল এক্স মাইনাছ নাইন আছিল হয়নে এক্স মাইনাছ নাইন আমি এক্সৰ ঠাইত টুৱেণ্টি চেভেন বহুৱাম গতিকে টুৱেণ্টি চেভেন মাইনাছ নাইন ইকুৱেল টু কিমান হ'ব টুৱেণ্টি চেভেনৰ পৰা ন গ'লে সোতৰ পৰা ন গ'লে কিমান আঠ এক থাকিল অৰ্থাৎ আমি কি পালোঁ ওঠৰ পালোঁ গতিকে ইকুৱেল টু ওঠৰটো কি আছিল ৰাইট হেণ্ড চাইডত আছিল নে এইটো ওঠৰ ৰাইট হেণ্ড চাইড ইকুৱেল টু ৰাইট হেণ্ড চাইড গতিকে আমি লেফ্ট হেণ্ড চাইড আৰু ৰাইট হেণ্ড চাইড আমি সমান পালোঁ যদিহে এক্সৰ মানে আমি টুৱেণ্টি চেভেন বহুৱাওঁ তাৰমানে সমাধান কি হ'ব এক্স ইকুৱেল টু টুৱেণ্টি চেভেন কাৰণ আমি সমান পালোঁ লেফ্ট হেণ্ড চাইড ৰাইট হেণ্ড চাইড বা অপক্ষ সপক্ষ এতিয়া আমি লিখিব পাৰিম এতেকে নিৰ্ণয় সমাধান নিৰ্ণয় সমাধান কি হ'ব এক্স ইকুৱেল টু 27 হয়নে x 27 হলে হে লেফট হ্যান্ড সাইড আর রাইট হ্যান্ড সাইড সমান হয় গুড কি এটো হবো উত্তর এতিয়া বলা দুই নম্বর টু কি আছে আমি চাও টুইস আর প্লাস 1 ইকুয়াল টু 7 এতিয়া আর মান কি হলে এই সমীকরণটো সিদ্ধ হবো আমি আৰু মান আমি ইয়াতে কিবা কিবি বহুৱাম বহাই কিনে আমি যিটো শুদ্ধ পাম সেইটো আমি সেইটোৱে হ'ব সমাধান এতিয়া চাবা আমি এনেই গম পাওঁ হয়নে একৰ লগত এইটো একৰ লগত কি যোগ কৰিলে ন সাত হয় ছয় যোগ কৰিলে নিশ্চয় তই চাৰমানে ছয় হ'ব লাগিব অৰ্থাৎ আৰু মান তিনি হ'ব লাগিব তেতিয়াহ'লে তিনি দুগুণ ছয় হ'ব আৰু একে সাত হ'ব ইয়াৰমান তিনি হ'ব লাগিব গতিকে আমি যিহেতু আমি কৰিব লাগিব প্ৰচেষ্টা আৰু ভুল সুধৰোৱা পদ্ধতি সেইকাৰণে আমি আৰু মানে আমি প্ৰথমতে তিনি নধৰোঁ আমি প্ৰথমতে বেলেগ এটা বেলেগ এটা মান লওঁ ধৰা আৰ ইকুৱেল টু ধৰা দুই বহুৱাই আমি আৰু মান দুই বহুৱাই কি পাম লেফ্ট হেণ্ড চাইড অৰ্থাৎ আমি বাফালটো কি পালোঁ দুই দুই পুৰণ আমি আৰ মানে কি লিখিম আৰ মানে আমি দুই দুই ধৰিছোঁ দুই যোগ এক দুই দুগুন চারি চারি এক পাঁচ গতি আমি হাত নো গতি নর্থ ইকুয়াল টু রাইট হ্যান্ড সাইড গতি আর টু হলে সমীকরণটা সিদ্ধ নহয় এটা আমি একটা বেলেগ আর ইকুয়াল টু এবার ধরা ফোর বহু লো ফোর বহুয় লেফট হ্যান্ড সাইড বা কি পাম এটা আছে টু টু ইন্টু আর মানে আমি চারি ধরেছ ফোর টু ইন্টু ফোর প্লাস ওয়ান ইকুয়াল টু কি হব দুই চারিগুণ আট যোগ এক আঠে এক ন এই হল নট ইকল টু রাইট হ্যান্ড সাইড রাইট হ্যান্ড সাইডত সাত কিন্তু আমি ইয়াত ন নিকা নহয় গতিহ্যে আর ইকুয়াল টু ফোর এই এই সমীকরণটা সিদ্ধ নহয় এটি আমি আর থ্রি ধর চাবা আর ইকুয়াল টু থ্রি বহুয়াই আৰু মান যদি আমি থ্ৰী বহুৱাই থ্ৰী বহুৱাওঁ তেতিয়া আমি কি পাম লেফ্ট হেণ্ড চাইড অৰ্থাৎ বাওফাল সমান এতিয়া টুৱেচাৰ আছে গতিকে টু ইন টু আৰু মানে আমি থ্ৰী লিখিম এইবাৰ থ্ৰী প্লাছ ওৱান কি হ'ব দুই তিনিগুণ ছয় ছয় একে সাত ইকুৱেল ৰাইট হেণ্ড চাইড অৰ্থাৎ বাওঁ পক্ষ আৰু সপক্ষ আমি সমান পালোঁ কিহৰ কাৰণে সমান পালোঁ আর মান হলে গতি নির্ণয় সমাধান আর ইকুয়াল টু থ্রি এটা লিখে পে সমাধান আর ইকুয়াল টু 3 এই হব আনসার এটা বলা তিনি নম্বর আমি চাও পি প্লাস পি প্লাছ ফ'ৰ ইকুৱেল টু ছিক্সটিন এতিয়া চাৰিৰ লগত কি সংখ্যা যোগ কৰিলেনো ষোল্ল হয় আমি জানো বাৰ যোগ কৰিলে হয়নে গতিকে পি মানে বাৰ হ'ব লাগিব আমি একেবাৰে বাৰটো পিৰ মান বাৰটো নবহাওঁ আমি বেলেগ বেলেগ ল'ম ধৰ আমি আমি প্ৰথমতে দ ললো পি ইকুৱেল টু টেন বহুৱাই যিহেতু প্ৰশ্নটোতে দিছে প্ৰচেষ্টা আৰু ভুল শুধৰাৰ পদ্ধতি আমি গতিকে পি ইউৱেল টু টেন বহুৱাই আমি কি পাম লেফ্ট হেণ্ড চাইড গতি পি মানে টেন বহুৱাম টেন প্লাছ ফ'ৰ ইকুৱেল টু পালোঁ ফ'ৰটিন এই ফৰটিনটো নট ইকুৱেল ৰাইট হেণ্ড চাইড কাৰণ ৰাইট হেণ্ড চাইডত ছিক্সটিন আছিলে গতিকে লেফ্ট হেণ্ড চাইডত ৰাইট হেণ্ড চাইড আমি সমান নাপালোঁ সেইকাৰণে পি ইউৱেল টু টেনৰ বাবে এই সমীকৰণটো সিদ্ধ নহয় এতিয়া আমি বেলেগ এটা লওঁ পি ইকুৱেল টু ইলেভেন লওঁ এলেভেন বহুৱাই লেফট হেণ্ড চাইড ইকুৱেল টু এলেভেন প্লাছ ফ'ৰ ইকুৱেল টু কিবা আমি এলেভেনৰ লগত ফ'ৰ যোগ কৰিলে ফিফটিন গতিকে নট ইকুৱেল ৰাইট হেণ্ড চাইড আমি এইবাৰো লেফ্ট হেণ্ড চাইড এটা ৰাইট হেণ্ড চাইড সমান নাপালোঁ ৰাইট হেণ্ড ছিক্সটিন আছিলে এইটো ছিক্সটিন হ'ব লাগে গতিকে পিৰ মান এঘাৰৰ বাবে পি প্লাছ ফ'ৰ ইকুৱেল টু ছিক্সটিন সংৰসৰণটো সিদ্ধ নহয় এতিয়া চাবা আমি এটা বেলেগ বহুৱাম পি ইকুৱেল টু টেন বহালো ইলেভেন বহালো এতিয়া আমি টুৱেলভ বহুৱাম টুৱেলভ বহুৱাই আমি যদি পিৰ মান টুৱেলভ বহুৱা তেতিয়া কি হ'ব লেফট হেণ্ড চাইড ইকুৱেল টু ইয়াত টুৱেলভ বঢ়াই দিয়া টুৱেলভ প্লাছ ফ'ৰ ইকুৱেল টু বাৰ চাৰি কিমান ষোল্ল ইকুৱেল টু ৰাইট হেণ্ড চাইড গতিকে লেফ্ট হেণ্ড চাইড আৰু ৰাইট হেণ্ড চাইডে সমান পালোঁ কিহৰ বাবে পি ইকুৱেল টু টুৱেলভ হ'লে গতিকে নিৰ্ণয় সমাধান কি হ'ব পি ইকুৱেল টু টুৱেল্ভ সমাধান পি ইয়েল চাৰিৰ লগত কি পূৰা চৌব্বিশ হ'ব এইটো এমটো পূৰা চাৰিৰ চাৰিৰ লগত কি পূৰা আমি একেবারে করে নিদিও আমি প্ৰথমতে ধরা এম মানে আমি ফাইভ বহালো এম ইকুৱেল টু ফাইভ বহুয় এমৰ মানে আমি পাঁচ বহালে কি পাম লেফট হ্যান্ড সাইড ইকুয়াল টু ফোর ইন্টু এমৰ জায়গাত ফাইভ বহালো গতি পাম চারি পাঁচ গুণ বিশ এই বিশ কিয় নট ইকুৱেল টু ৰাইট হেণ্ড চাইড কাৰণ ৰাইট হেণ্ড চাইডত টুৱেণ্টি ফ'ৰ আছিলে আমি বিছে পালোঁ গতিকে এমৰ মান পাছ হ'লে এই সমীকৰণটো সিদ্ধ নহয় এতিয়া এমৰ মান আমি যদি ছয় লওঁ এম ইকুৱেল টু ছিক্স বহুৱাই লেফ্ট হেণ্ড চাইড ইকুৱেল কি হ'ব ফ'ৰ ইন টু এইটো ফ'ৰ ফ'ৰ ইন টু এম এম মানে আমি ছিক্স লিখিছোঁ ছিক্স ইকুৱেল টু চাৰি চেগুণ চৌবিছ গতিকে ৰাইট হেণ্ড চাইডত চৌব্বিছ আছিলে হয়নে অৰ্থাৎ স সপক্ষত ইকুৱেল টু ৰাইট হেণ্ড চাইড গতিকে এমৰ মান কিমান হ'ব ছিক্স এমৰ মান ছিক্স হ'লে সমীকৰণটো সিদ্ধ হয় লিখিবা এতিয়া নিৰ্ণয় সমাধান এম ইকুৱেল টু ছিক্স মৰম্ম ছাত্ৰ ছাত্ৰীসকল এতিয়াৰ ভিডিঅ'টো আমি কুৱেশ্যন নম্বৰ ছিক্সলৈকে আলোচনা কৰিলো আমি পৰৱৰ্তী ভিডিঅ'ত কুইচন নম্বৰ ছেভেনত থকা ওৱান টু থ্ৰী আমি এইকেইটা আলোচনা কৰিম যিসকল ছাত্ৰ ছাত্ৰীয়ে আজিৰ ভিডিঅ'টো নতুনকৈ চাইছা তোমালোকে চেনেলটো ছাবস্ক্ৰাইব কৰিবা যাতে আগলৈও এনেকুৱা ধৰণৰ ভিডিঅ' বৰ পাই থকা এতিয়াৰ ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ